নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ দ্বাৰা অনুষ্ঠিত কৰিব লগা কম্বাইন ৰিটন টেষ্ট সম্পৰ্কত। ইতিমধ্যে ফৰেষ্ট গাৰ্ড, কনষ্টেবল, হাবিলদাৰ আদি বিভিন্ন পদ ওলাইছিলে, যিবিলাক পদৰ বাবে আপোনালোকে এপ্লাই কৰিছিলে। সেই পদসমূহৰ বাবে কমন ৰিটন টেষ্ট হ'ব। এই কমন ৰিটন টেষ্ট 9/4/2023 তাৰিখে হ'ব, অৰ্থাৎ এপ্ৰিলৰ 9 তাৰিখে CWT হ'ব আৰু 10টা বজাৰ পৰা 12টা বজাৰ ভিতৰত এই 2 ঘণ্টা সময় আপোনালোকৰ পৰীক্ষা হ'ব। পোষ্টসমূহ ইতিমধ্যে আপোনালোকে গম পায়েই যে 210টা পোষ্ট আছিলে কনষ্টেবলৰ, 1226টা পোষ্ট আছিলে ফৰেষ্ট গাৰ্ডৰ, 981টা পোষ্ট আছিলে APFP কনষ্টেবলৰ, নেক্সট 142 ড্ৰাইভাৰৰ পোষ্ট আছিলে, 26 ড্ৰাইভাৰৰ পোষ্ট, কনষ্টেবল ড্ৰাইভাৰৰ পোষ্ট, 36,222 পোষ্ট এক্সাইজ কনষ্টেবলৰ, 260 পোষ্ট আছিলে জেইল ৱাৰ্ডেন প্ৰিজন ডিপাৰ্টমেণ্টৰ, আৰু এনেকৈ যথেষ্ট সংখ্যক পোষ্ট আছিলে, যিখিনি পোষ্ট আচলতে অসমত প্ৰথমবাৰৰ বাবে ইমানখিনি পোষ্ট একেলগে হৈছে আৰু সকলো পোষ্টৰ বাবে এটাই পৰীক্ষা হ'ব। সেই পৰীক্ষাটো হ'ল কমন ৰিটন টেষ্ট। গতিকে কমন ৰিটন টেষ্ট হ'ব 9/4/2023 তাৰিখে। এতিয়া আপোনালোকে যিসকলে প্ৰস্তুতি চলাই আছে তেখেতসকলে অতি সোনকালে এডমিটটো ডাউনলোড কৰক, যিহেতু এডমিটটো ডাউনলোড কৰিলেহে আপোনালোকে গম পাব আপোনালোক কোনটো চেণ্টাৰত পৰিছে বা ক'ত পৰিছে। এতিয়া যদি আপোনালোকে এডমিট ডাউনলোড কৰিব খুজিছে তেতিয়াহ'লে SLPRB assam.in গৈ আপোনালোকে এডমিটটো ডাউনলোড কৰিব পাৰিব। ডেছক্ৰিপশ্যন বক্সত লিংক দিম, তাতে গৈ আপোনালোকে ডাউনলোড কৰি ল'ব। সকলোৰে বাবে শুভেচ্ছা জনাইছোঁ। আজিলৈ ইমানেই, ধন্যবাদ।